Hey guys, মই বিকি আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল টেক এণ্ড ইনফৰমেশ্যন। বন্ধুসকল আপোনালোকে পেটিএম ইউজ কৰোঁতে অথবা অনলাইনত তেনেকুৱা যিবোৰ অনলাইন মানি ট্ৰান্সফাৰ এপ আছে সেইবোৰ ইউজ কৰোঁতে অথবা আপোনালোকে কিছুমান বস্তু কিনে দেখে যে তাত এনেকুৱা ধৰণৰ কিছুমান কি থাকে কিউআৰ কোড দিয়া থাকে। বন্ধুসকল এতিয়া প্ৰশ্ন হয়নে এই কিউআৰ কোডটো কি বস্তু? বন্ধুসকল সেই কিউআৰ কোড একো ডাঙৰ বস্তু নহয়, তাত কিছুমান কি কৰা থাকে ডাটা ষ্ট'ৰেজ কৰা থাকে। সেইবিলাক হ'ব পাৰে আপোনালোকৰ কিছুমান পাছৱৰ্ড হ'ব পাৰে, ৱাইফাই পাছৱৰ্ড যেনেধৰণৰ, তাৰপিছত হ'ব পাৰে URL, কিছুমান ফৰ্ম থাকিব পাৰে, তেনেকুৱা ধৰণৰ কিছুমান আপোনালোকে ডাটা ষ্ট'ৰেজ কৰিব পাৰে। সেই কিউআৰ কোড ডাটা যদি আপোনালোকে ষ্ট'ৰেজ কৰে তেতিয়া আপোনালোকে যিজন ব্যক্তিয়ে সেই কিউআৰ কোডটো স্কেন কৰিব অকল সেইজন ব্যক্তিয়ে সেই যিটো ডাটাখিনি আছে সেইখিনি পঢ়িব পাৰিব। বন্ধুসকল আপোনালোকে কিউআৰ কোডটো যদি ভালকে মন কৰে তেতিয়াহ'লে তাত দেখিব যে সেই বক্সটোৰ ভিতৰতে কিছুমান সৰু সৰু তিনিটা বক্স আছে, তাৰ উপৰি কিছুমান আঁচ আছে বা ফুট আছে। সেইবোৰত কি কৰা থাকে কিছুমান ডাটা ষ্ট'ৰেজ কৰা থাকে। আৰু সেই তিনিটা বক্স যে কৈছো সৰু সৰু, সেই তিনিটা বক্স দেখিলে যেতিয়া স্কেনাৰ সেই তিনিটা বক্স স্কেন কৰে তেতিয়া গম পাই যায় যে সেই বস্তুটো হৈছে এটা কিউআৰ কোড। বন্ধুসকল এইখিনি আপোনালোকৰ প্ৰশ্ন হয়নে সেই কিউআৰ কোডটো আমি ঘৰত জেনেৰেট কৰিব পৰা নে নোৱাৰো? হয় বন্ধুসকল, সেই কিউআৰ কোডটো আপোনালোকে ঘৰতে জেনেৰেট কৰিব পাৰে। মই আপোনালোকক দেখাম আপোনালোকে সেই কিউআৰ কোডটো নিজৰ এটা কিউআৰ কোড আপোনালোকে কেনেদৰে ঘৰত জেনেৰেট কৰিব। বন্ধুসকল বলক তেতিয়াহ'লে আমি লেপটপৰ স্ক্ৰীনত যাওঁ। বন্ধুসকল মই লেপটপটো অন কৰিলো, তাৰপিছত আপোনালোকে চাৰ্চ কৰিব ৰেকৰ্ড মংকি বুলি চাৰ্চ কৰিব, তাৰপিছত ওপৰতে যিটো আহিব সেইটো ক্লিক কৰিব। আপোনালোকে এইটো লেপটপত বুলি নহয় মোবাইলটো কৰিব পাৰে। মই আপোনালোকৰ সুবিধাৰ বাবে মই আপোনালোকক লেপটপত দেখাই দিছো। এইটো দেখিছে, এইটো কিউআৰ কোড আহিলে এনেকৈ আহিব পেজ এটা। ইয়াত আপোনালোকে কি দিব বিচাৰে কৰি দিব। ছাপ'জ মই দিলোঁ www.google.com এনেকৈ দিলোঁ। আপোনালোকে এইটো কাষ্টমাইজ কৰিব পাৰিব। আপোনালোকে কালাৰ কি লাগে সেইটো দিব পাৰিব। তো কালাৰটো মই দি দিছোঁ ৰেড কালাৰ। দেখিছে চেঞ্জ হৈ যাব, ইয়াত ৰেড দিছোঁ। তাৰপিছত আপোনালোকে লগো দিব বিচাৰে, যোনটো লগো লাগে আপোনালোকে যদি ইউটিউবৰ যদি একাউণ্টটো যদি বিচাৰে ইউটিউবৰ লগত দি দিব লগো। তাৰপিছত কালাৰ দিছোঁ মই ৰেড কালাৰ। আৰু বন্ধুসকল ৰেড কালাৰ বুলি ক'লে মনত পৰে এটা কথা কি, মোৰ ভিডিঅ'ৰ তলতে এটা ৰেড কালাৰ ছাবস্ক্ৰাইব বুলি বটন আছে, আপোনালোকে সেইটো ক্লিক কৰি দিব যদি এনেকুৱা ধৰণৰ ভিডিঅ' লাগে আপোনালোকক। তো এই দেখিলে হৈ গ'ল। তো ক্ৰিয়েটত ক্লিক কৰি দিব। এইটো ইনভেলিড দেখাইছে, মই বেলেগ দিম ইয়াত। Take an information for sorry মই URL নামৰ টেক্সট দেখাম। মই চাওক take an information হৈ গ'ল। এইটো কালাৰটো দিছোঁ ৰেড কালাৰ, ক্ৰিয়েট কৰি দিওঁ। দেখিছে ক্ৰিয়েট হৈছে, দেখিছে এইটো ক্ৰিয়েট হৈ গ'ল। এইটো দেখিছে। আপোনালোকে ইয়াৰ পৰা আপোনালোকৰ যিটো ফোন নাম্বাৰ আছে, তেনেহ'লে আপোনালোকে ফোন নাম্বাৰ দিব বিচাৰে। আপোনালোকৰ যদি SMS আছে, আপোনালোকৰ যদি কাৰ্ড আছে, যদি ME কাৰ্ড আছে, লোকেশ্যনটো আপোনালোকে যদি কিউআৰ কোডত শ্বেয়াৰ কৰিব পাৰে আপোনালোকে লোকেশ্যনটো শ্বেয়াৰ কৰিব পাৰিব। আপোনালোকে ইয়াত মাত্ৰ যিটো লোকেশ্যন আপোনালোকৰ যিটো URL আছে সেইটো আপোনালোকে ইয়াত পেষ্ট কৰি দিব পাৰিব। আপোনালোকৰ ফেচবুক যিটো ID আছে সেইটো আপোনালোকে ইয়াত ফেচবুকৰ যিটো লিংক আছে সেইটো আপোনালোকে ইয়াত দি কিউআৰ কোডৰ যোগে শ্বেয়াৰ কৰিব পাৰিব। আপোনালোকে ইউটিউবৰটো পাৰিব, ইউটিউবৰ যিটো আপোনালোকৰ একাউণ্ট আছে তাৰ যিটো লিংক আছে সেই লিংকটো ইয়াত আপোনালোকে পেষ্ট কৰি দিব লাগিব আৰু আপোনালোকে ক্ৰিয়েট কৰি দিব লাগিব। ইয়াৰ পৰা আপোনালোকৰ যিটো বিটকইন আছে, বিটকইন আপোনালোকে যদি ইউজ কৰিব পাৰিব। আপোনালোকৰ যিটো ৱাইফাই দেখিছে, মই কৈছিলোঁ যে ৱাইফাই, আপোনালোকে এইটো ৱাইফাই ইয়াত পাছৱৰ্ড যিখিনি আছে সেইখিনি দিব পাৰিব। আৰু আপোনালোকে লগোখিনি নিজৰ মতে চিলেক্ট কৰি পেলাই ক্ৰিয়েট কৰি দিব। আপোনালোকৰ যিটো ৱাইফাই যিটো হটস্পট বুলি কয় সেইটো আপোনালোকৰ এইটো কিউআৰ কোডৰ জৰিয়তে শ্বেয়াৰ কৰিব পাৰিব। এইটো চাওক ইমেইল, আপোনালোকৰ যিটো ইমেইল আছে ইমেইলটো পাব। এইটো URL পাব। আপোনালোকে কিছুমান যদি টেক্সট, আপোনালোকে কিছুমান টেক্সট মানে আপোনালোকৰ যিমান ধৰণৰ টেক্সট লিখে ইয়াত আপোনালোকৰ সেইখিনি পাব। সেই টেক্সটখিনি কি হৈ যায়, এইখিনি বক্সখিনি দেখিছে যে সৰু সৰু, সেই বক্সকেইটা আপোনালোকে আঁচবোৰ দেখিছে যে ফুট সেইবোৰত কনভাৰ্ট হৈ যায়। আপোনালোকে যেতিয়া স্কেন কৰিব আৰু সেই স্কেন কৰিলে সেইখিনি তাত ওলাই যাব। আৰু আপোনালোকক মই কৈছিলোঁ যে সৰু সৰু তিনিটা বক্স থাকে বুলি। এই ডাঙৰ বক্সটোৰ পিছত এই তিনিটা বক্স দেখিছে, এইটো এটা। এই তিনিটা বক্স দেখিলে কি হৈ যায়, স্কেনাৰ যেতিয়া দেখে তেতিয়া গম পাইছে যে এইটো এটা কিউআৰ কোড। তো দেখিছে এইখিনি। ইয়াৰ উপৰি আপোনালোকে এনেকুৱা ধৰণৰ এপো পাই যাব।
এনেকুৱা ধৰণৰ এইটোৱে বুলি নহয়, অকল এনেকুৱা ধৰণৰ ঢেৰ পেজ আছে। আপুনি যদি এজন যদি এণ্ড্ৰইড ডেভেলপাৰ, তেতিয়াহ'লে আপোনালোকে এনেকুৱা ধৰণৰ পেজ যদি ক্ৰিয়েট কৰিব পাৰে, আৰু আপোনালোকে তাৰ যিটো এডভাৰটাইজ আহিব সেইটোৰ যোগেদি আপোনালোকে পইচা মানে আৰ্ণ কৰিব পাৰে বা পইচা ঘটিব পাৰে। ত' মই দেখাওঁ, আপোনালোকৰ এপছো পাই যাব এনেকুৱা QR কোড। APK, তো এইবিলাক QR কোড আপোনালোকে এপছো পাই যাব। কিন্তু মই যিটো ৱেবছাইট দিছোঁ আপোনালোকে সেইটো বহুত ভাল পাব ইউজ কৰি। এইবিলাক আছে, এইবোৰ ঢেৰ এপছ পাই যাব আপোনালোকে। তো দেখিছে, তো আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব, আৰু মোৰ ভিডিঅ'টো শ্বেয়াৰ কৰিব নাপাহৰিব। আকৌ এটা নতুন ইউটিউব ভিডিঅ' লগ পাম, তেতিয়ালৈ বাই বাই, জয় হিন্দ।